আছিল মোৰ হাজবেণ্ডৰ আজি আজি মানে ৰুমটো ৰুম খালি কৰিম তাতে নাথাকো দুই তিনি ঠাইত থকা হয় সেইকাৰণে মোৰ অসুবিধা হৈ যায় এতিয়া হাজবেণ্ডৰ ঘৰৰ পৰা আৰু কলেজৰ দুই ঠাইত থাকিম সেইকাৰণে গৈ আছোঁ বাইকত গৈ আছোঁ এতিয়া আমি আহোঁতে বেলেগ এখন গাড়ী লৈ আহিব লাগিব মালিকৰ ঘৰত বাইকখন থৈ কাৰপুৰি বুলি কয় ইয়াতে লেঙেৰাজাৰ হাই স্কুল আছে কাৰপুৰি বজাৰ হয় বজাৰ কেতিয়া হয় সোমবাৰ সাপ্তাহিক দুদিন বজাৰ হয় ইয়াতে কাৰপুৰি চক ৰাস্তা বনাই আছে মানে ডাঙৰ ৰাস্তা বনাই আছে বাৰু আজিকালি চব জেগা উন্নত হ'ল গাঁও গাঁও বুলি গাঁও আৰু টাউন বুলি কথা নাই চব জেগা উন্নত আহি পালোঁ দাহি মঙলে দাহি মঙলে দাহিৰ পৰা মঙলে বেছি দূৰ নহয় তাৰপিছত এইটো ৰাস্তা আছিলে আমি আহি পালোঁ আঠিয়াবাৰী এইখিনি আঠিয়াবাৰী অলপমান ভিতৰত আছে বাৰু এই ৰাস্তাটো আঠিয়াবাৰী যাব পাৰি আমাৰ ভণ্টি এটা দিয়া গৈছে দাদা ছোৱালী আৰু এতিয়া আমি পাম জোনাৰাম চক ন অলপ আগত পাম আমি জোনাৰাম চক এইটো ৰাস্তা ভাল নহয় সেয়ে মানে আগতে ভাল আছিলে এতিয়া ৰাস্তাটো ভাঙি ভাঙি গৈছে আৰু এইটো এইখিনি এইটো এইটো কয় কিনা পুখুৰী নাম লিখাই আছে বাৰু কিনা পুখুৰী বুলি এইটো দাহি চুইচগেট হয় মানে চুইচগেট চুইচগেট বুলি মই কৈছোঁ হয়নে নহয় মই নাজানো এই পানী বাগৰি থাকে বাৰিষা হ'লে আহিব নোৱাৰোঁ ঘৰত পানীৰ ওপৰেদি গৈ থাকে নে এইটো দাহি চুইচগেট নাৰ্চাৰী আছে যাব পাৰি নাৰ্চাৰী মানে কিবা কিবি বস্তু গছ গছনি পায় নাৰ্চাৰী ৰোড ৰোডৰ এৰি থৈ আহিলোঁ বাৰু সেইখিনি মানে পালোঁ আহি শাখুহাট শাখুহাটৰ দলং পালোঁ নদী আছে এটা সৰু নদী এতিয়া সৰু দেখি দেখা পাইছোঁ বাৰিষা হ'লে মানে বহুত ডাঙৰ দেখি পানী চাৰিওফালে বিয়পি থাকে আৰু ইফালে আছে এইটো মাথুৰি চিধা ৰাস্তা মেইন আহি আহি আমি জোনাৰাম চক পাম অলপমান পিছতে দুই মিনিট লাগিব আহি পালোঁ জোনাৰাম চক এই ৰাস্তাটো চিধা ৰাস্তা সেইটো মংগলৈ জলজলি যাব পাৰি এই ৰাস্তাটো কলাগো যাব পাৰি এইটো পিকলা গুচি যাব লাগে এইটো তাৰপিছত এতিয়া আমি গৈ পাম বাৰু ইছলামপুৰ এইখিনি মই চিনি নাপাওঁ বাৰু কি নাম এইখিনি হৰিংখোজা বুলি কয় হৰিংখোজা ভিতৰত সোমাই পোৱা নাই বাৰু ৰ'দটো দেখাইছোঁ হৰিংখোজা মানুহবিলাক বহুত উন্নত দেই ভিতৰত মানে ভাল ভাল ঘৰ আছে মানুহবিলাকৰ মৰ্ণিং মৰ্ণিং মানে মৰ্ণিং আৰু সন্ধিয়া বাইকতে হওক আমাৰ আহি ভাল লাগে ৰ'দটো ইমান নাপায় যে মঙলৈ আহিলে তেল ডিপ পোৱা নাছিলোঁ আজিকালি তেল ডিপটো হৈ গ'ল তেল ভৰাই লৈ যাব পাৰোঁ তেল ডিপ আলহী নোপোৱাৰ আগত মানে অলপ আগত ইছলামপুৰ পাম কিন্তু এইখিনি জেগাতে ফটো চটো মাৰিব ভাল কিন্তু ইয়াতে
কিছুমান চিৰিয়েল টিৰিয়েল কৰিব ধুনীয়া হয় জেগাখিনি ধুনীয়া আৰু এইটো এটা নদী হয় নদীটোৰ নাম মই নাজানো ইছলামপুৰ নদী বুলি কয় নে কিবা ইছলামপুৰ আগত আছে বেজপাড়া চক পালোঁ ইয়াতে আমাৰ বাইদেউবিলাকো থাকে আছে বাইদেউ ঘৰো এজনী আছে বেজপাড়া চক বেজপাড়া ইফালে যাব পাৰি চিপাজা ওলাব পাৰি ইফালে নগৰবাৰী যাব পাৰি আৰু এটা কথা কওঁ কিন্তু মই হাজবেণ্ডৰ ৰুমটো চেঞ্জ নকৰিলোঁ হয় কিন্তু মানুহৰ পৰিৱেশটো আমাৰ ভাল নালাগে তাতে গৈ লেতেৰা যিমান চাফা কৰিলে মানে লেতেৰা কৰি থৈ দিয়ে সেইকাৰণে অতি সোনকালে আমি ৰুমটো বদলাই দিব লগা হ'ল বদলাই দিব নালাগে আৰু তাতে সাৰি পিঠা থকা নহ'ব কিন্তু মোৰো অসুবিধা হয় তাৰ পৰা লং জাৰ্ণি হয় সেইকাৰণে তাতে থকা নহ'ব বুলি কেঞ্চেল কৰিলোঁ হাজবেণ্ডৰ কষ্ট হয় কিন্তু উপায় নাই অলপ কষ্ট কৰিব পিছত কিবা এটা সুবিধা কৰি দিব লাগিব যিমান কষ্ট কৰক নিজৰ ঘৰৰ পৰা গৈ গৈ আৰু ঘৰত থাকিলে ভাল নিজৰ বস্তু ফ্ৰেছ বস্তু বনাই মানে খাব খোৱাব পাৰি তাতে হোটেলত বস্তু খাই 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 মানে তামাম গেষ্ট্ৰিক হৈছে গেষ্ট্ৰিকটো কমাইছে বাৰু এতিয়া কমিছে কিমান নিয়ম কানুন আছে নে খোৱা ঠাই খোৱাৰ আগত কি খাব লাগে নোখোৱাৰ আগত কি খাব লাগে সেইখিনি নিয়ম কানুনখিনি শিকাই দিছোঁ মই এতিয়া ইছলামপুৰ চিধা ৰাস্তাটো কৰিমো চক ওলাব পাৰি আৰু এইটো ৰাস্তাটো ৰাস্তা নগৰবাহী যাব পাৰি আৰু এইটো মঙলে ভেবাহাত পাম অলপ দুই মিনিট লাগিব এতিয়া মঙলে ভেবাহাত অকণমান লাহে লাহে আহিছোঁ যিহেতু দূৰত মই স্কুটি বাইক চলাব দিয়া নাই লাহে লাহে আহি আছোঁ ভেবাহাট মানে পালোঁ এতিয়া মঙলে টাউন পাম এতিয়া ভেবাহাটৰ দলং এখন দলং ইয়াতে ইয়াতে ৰাগ হয় সনাতন মন্দিৰত ইয়াতে ৰাগ হয় ইয়াতে দৰং ডিষ্ট্ৰিক্টত মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰী হয় এইটো তাৰ চিধা মানে ৰাধিকা যাব পাৰি আৰু আহি পালোঁ আমি মঙলৈ টাউন মেইন পুলিচ পইণ্ট মঙলৈ টাউন পালোঁ ভূপেন হাজৰিকা উদ্যান হয় এইখন সোমাই পোৱা নাই বাৰু এদিন সোমাব লাগিব মঙলদৈ টাউন ইয়াতে অসম মেডিকেল আছে ডাঙৰ হেৰি হয়
যাই মানে জিএনএম ট্রেনিং হোস্টেল আছে। এতিয়া বাস ষ্টেণ্ড পালোঁ, সেইটো খাৰুপেটে যাব পাৰি। মঙলে বাস ষ্টেণ্ড হয় তেতিয়া চৰকাৰৰ চক বুলি কয় এইটো, কিন্তু মই ভিডিঅ'খিনি মাজতে কৰিব নোৱাৰিলোঁ, কিন্তু মোবাইলত এপ বহুত আছিলে, স্পেচ ভৰ্তি হৈ গ'ল, সেইকাৰণে কেইটামান ডিলিট মাৰি পেলাই মানে চৰকাৰ চকটো দেখুৱালোঁ। ইয়াতে বজাৰ হৈ আছে, তেতিয়া পালোঁ আহি ধূলা, মানে খাৰুপতীয়া পামে খাৰুপতীয়া ধূলা বুলি কয়। মই আহি আহি ৰাস্তাবোৰ চিনি পোৱা হৈছিলোঁ, চকবোৰ চিনি পোৱা হৈছিলোঁ, অতি সোনকালে মানে চিনি পোৱা হৈছিলোঁ জেগাখিনি। ইয়াতে বজাৰ হয়, বহুত মানে বস্তু পোৱা যায় বজাৰ, নোপোৱা নোপোৱা বস্তুবিলাক পোৱা যায়। ফকীৰপাৰা, খাৰুপতীয়া ফকীৰপাৰা, এইটো মানে আমাৰ বা হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰত কাম কৰে, এইটো চকত গাড়ীত ৰখি থাকে বা আমাৰ নিজৰ বা হয়। তাৰপিছত এইফালে যাব পাৰি পচুৰি যায়, ফকীৰপাৰা চকটো দেখুৱালোঁ। পাবৰ টাইম হ'ল, এতিয়া কলেজ টাৰ্ণিংটো পাৰ হৈ তাৰপিছত নাগেশ্বৰ পাৰ হৈ তাৰ বুলি লাভলী হোটেল পামগৈ। এইটো ৰাস্তা বেলতলি, এতিয়া এই ৰাস্তাটো বুলি আমাৰ যাব পাৰি অলপ দূৰ হয়। কৈছিলোঁ যে সেইটো কলেজ টাৰ্ণিং হয়, সেইটো কলেজ যাব পাৰি খাৰুপতীয়া কলেজ। এইখিনি নাগেশ্বৰ হয়, ইয়াতে মানে বেছি ট্ৰাক দেখা হোৱা, ডাঙৰ ডাঙৰ ট্ৰাকবোৰ দেখা পোৱা যায়, সেইকাৰণে মেইন ৰাস্তাত গাড়ী চলাব ভয় লাগে, ইমানে ডাঙৰ ডাঙৰ ট্ৰাক। এইটো আমাৰ ৰুমৰ যাব পাৰি, এইটো ৰাস্তা অকণমান আৰু 2 মিনিট লাগিব ৰুম পাম। পালোঁ ৰুমৰ মানে গলিটো। ফাৰ্ষ্টৰ পৰা লাষ্টলৈ অকণ দেখুৱালোঁ, আজি এই গলিটো এৰিব লাগিব, কোনোদিনে দেখা নাপাম আৰু। চলিতা আহিছিল লগতে, এতিয়া আহি পালোঁ আমাৰ গেটখন, ইয়াতে মানে ফুলৰ বাগানত মই ফটো মাৰিছিলোঁ যে, এতিয়া আজিৰ পৰা এৰিব লগা হ'লোঁ। বেয়াও লাগিছে, মোৰ হাজবেণ্ডৰ অলপ কষ্ট হ'ব ঘৰৰ পৰা অহা যোৱা, ডেইলি অহা যোৱা কৰিব লাগিব, কি কৰিব উপায় নাই, এই পৰিৱেশত থাকিব নোৱাৰোঁ। সৰুৰ পৰা মই খুব চাফাত থাকোঁ, সেইকাৰণে মই অকণমান লেতেৰা পৰিৱেশত থাকিব নোৱাৰোঁ, সেইকাৰণে ৰুমটো এৰিব লগা বাধ্য হ'লোঁ। বাই বাই।